নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅ'ত সকলোকে স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টো আমি ডাটা ইন্টাৰপ্ৰিটেশ্যনৰ দ্বিতীয় খণ্ডলৈ আহিছো আৰু যোৱা ভিডিঅ'ত আমি অলৰেডি ডাটা ইন্টাৰপ্ৰিটেশ্যনৰ কি ধৰণৰ কোৱেশ্চনছ প্ৰবাবল কোৱেশ্চনছবোৰ হ'ব পাৰে বা ডাটা ইন্টাৰপ্ৰিটেশ্যনৰ কোনটো সেগমেন্টৰ পৰা বেছিভাগ কোৱেশ্চন আমি পৰীক্ষাত দেখা পাওঁ এইবোৰৰ ওপৰত আমি আলোচনা কৰিছিলো। লগতে আমি এটা প্ৰেক্টিকেলো সলভ কৰিছিলো বা আমি এটা ম্যাথছ প্ৰেক্টিছ কৰিছিলো। আজি আমি ডাটা ইন্টাৰপ্ৰিটেশ্যনৰ সেকেন্ড পাৰ্ট লৈ আহিছো আৰু এই পাৰ্টতে আমি টেবুলাৰ ফৰ্মত দুটা কোৱেশ্চন সলভ কৰাৰ চেষ্টা কৰিম। আশা কৰো ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব আৰু যদি ভিডিঅ'টো ভাল পায় তেনেহলে ভিডিঅ'টো লাইক কৰিব, শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। লগত এইখিনি কথাও যে যদি আপোনালোকে ডাটা ইন্টাৰপ্ৰিটেশ্যন আগৰ ভিডিঅ'টো দেখা নাই তেনেহলে ডেসক্ৰিপচনত দিয়া লিংকত ক্লিক কৰি পেলাই বা আই বাটনত ক্লিক কৰি পেলাই আপোনালোকে এই ভিডিঅ'টো আগতীয়াকৈ চাই ল'ব। তেনেহলে আপোনালোকৰ এই ভিডিঅ'ৰ কনসেপ্টটো আৰু অতি ভালকে ক্লিয়াৰ হ'ব। সো পলম নকৰাকৈ আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰো। সো আমি ডাইৰেক্টলি এতিয়া স্ক্ৰিনত যাওঁ। সো আপোনালোকে দেখা পাইছে যে ইয়াতে এটা কোৱেশ্চন দিয়া আছে। কোৱেশ্চনটো হয়তো অলপমান ব্লাৰ হৈছে। তো কোৱেশ্চনটো দিয়া আছে যে study the table carefully and answer the given question. So this is the table আৰু মই এই টেবলটো প্ৰতিটো কোৱেশ্চনৰ এগেইনষ্টত পুট কৰিছো যাতে আপোনালোকৰ বুজাৰ কাৰণে সুবিধা হয়। তো কোৱেশ্চন দিছে what was the profit of all the countries? What was the profit of all the countries together in the year 2002? এই 2002 চনত কি কৈছে all the countries together profit উলাবলৈ দিছে আৰু প্ৰফিটৰ ফৰ্মুলা ইয়াতে দিয়া আছে। প্ৰফিট ইকুৱেল কি আছে এক্সপোর্ট মাইনাস ইম্পোর্ট। সো গতিকে আমি কি কৰিব লাগিব, আমি ইয়াতে চাব লাগিব 2022 চনত আমাৰ গোটেইবিলাক কান্ট্ৰিৰ কি আছে এক্সপোর্ট কিমান, যেহেতু এটো এক্সপোর্টৰ টেবল তো গোটেই কেইটা কান্ট্ৰি আমি এড কৰিম ইয়াতে এক্সপোর্ট আৰু কৈছে if the total import of all the countries together was 385। তো আমি যদি এক্সপোর্টৰ টোটালটো লাই লও তারপর আমি ইম্পোর্টটো মাইনাস কৰি দিলে আমি প্রফিটটো পাম। সো ইয়াতে আমি এক্সপোর্টটো লাই লৈ আছো। তো এক্সপোর্টৰ কাৰণে 90 প্লাস 100 তাহলে কিমান হৈ গল 190, তাৰ পিছত 25 আৰু ইয়াতে 65 that means 90 আৰু 110 আৰু 120 is 230। সো প্লাস কৰিলে 0 আৰু 18 আৰু 3 যোগ কৰিলে 1 18 আৰু 2 আৰু ইয়াতে আছে 3 আৰু 510। সো 510 আছে টোটাল এক্সপোর্ট। তারপর আমি ইম্পোর্টটো মাইনাস কৰি দিম। ইম্পোর্টটো আমাৰ কিমান আছে, ইম্পোর্টটো আমাৰ কোশ্চেনত দিয়া আছে 385। সো যদি আমি মাইনাস কৰি দিও তেনহলে মাইনাস 385 যদি আমি মাইনাস কৰো আমি কিমান পাম 5 আৰু ইয়াতে হ'ব 9, ইয়াতে আহিব 2 আৰু লগতে ইয়াতে আর বাকি সোয়ার দরকার নাই 25 লাস্টত আছে। সো ইয়াতে আমাৰ কি আছে অপশন নাম্বার কি আছে অপশন নাম্বার এ ত আমাৰ 125 যেহেতু 25 আমাৰ লাস্ট 2 ডিজিট ইয়াতে লাস্ট 2 ডিজিট আৰু এটাও নাই আৰু কোশ্চেনত আমাৰ নান অফ দ্য অ্যাবভ দিয়া নাই। তো গতিকে আমাৰ কোশ্চেন নাম্বার এ টো হ'ব আমাৰ অপশন নাম্বার এ টো হ'ব আমাৰ কারেক্ট आंसर। দ্বিতীয় কোশ্চেনত আছে if the ratio of export and import in a country S and U is 1:2 and 4:1। তো কৈছে ratio of export import S আৰু U দিয়া আছে, S ৰ দিয়া আছে 1:2 আর U দিয়া আছে 4:1 in the year 1998। then 1998 or what is the total import of country U and S together in a particular year? তেনেহলে in that particular year তাহলে সেই বছৰৰ কি আমাৰ ইম্পোর্টটো কেনেকুৱা আছে, মানে ইম্পোর্টৰ টোটালটো লাবলৈ দিছে কাৰ ইউ আর এস ৰ। তো গতিকে এই কোশ্চেনটো যেহেতু আমাৰ এক্সপোর্টটো ইম্পোর্টটো দিয়া নাই ইম্পোর্টটো আমাৰ উলাই লব লাগিব। সো ইম্পোর্টটো লোৱাৰ কাৰণে আমি 98 ৰ কি আছে এস আৰু ইউ। তো ইয়াতে আমি যদি চাও মই ইয়াতে মানে বুঝোৱাৰ কাৰণে আমি ইয়াতে ডেসক্ৰিপটিভলি আলোচনা কৰিছো। এক্সামত যিমান শর্টকাট পাৰে আপোনালোকে কৰিব। তো এস ৰ যদি আমি হেৰিটো লাও তো ইয়াতে আছে এস ৰ কি আছে এক্সপোর্ট আৰু কি আছে ইম্পোর্ট। তো এক্সপোর্টত কিমান দিয়া আছে এক্সপোর্টত আছে 1 আৰু ইম্পোর্টত আছে 2। তো ইয়াতে এক্সপোর্টত 1998 ত এক্সপোর্ট কিমান আছে 45, ইম্পোর্ট আমি নাজানো আৰু ইয়াতে আছে 1। তো ইয়াতে আমাৰ ইম্পোর্ট কিমান হৈ যাব 90 হৈ যাব। সিমিলারলি আমি যদি ইউর টু লাও ইউর কিমান আছে এক্সপোর্ট আৰু ইম্পোর্ট। তো এক্সপোর্ট দিয়া আছে 4 আৰু ইয়াতে আছে 1। তো ইয়াতে 1998 ৰ ইউর এক্সপোর্ট আছে কিমান 24 আৰু এটো আই। তো 4/1 তেনেহলে ক্রস মাল্টিপ্লাই কৰিলে ইয়াতে আমি ইম্পোর্ট কিমান পাই গলো ইম্পোর্ট পাই গলো আমি 6। এতিয়া আমি যদি দুটাৰ অল টুগেদার কৈছে
তো s ৰ ইম্পৰ্ট আছে 9 মানে s ৰ ইম্পৰ্ট আছে 90 আৰু y ৰ ইম্পৰ্ট আছে 6 দুটা টুগেদাৰ কৈছে প্লাস কৰি দিলে 96 অপশন নম্বৰ 3 টো হ'ব আমাৰ কারেক্ট आंसर ঠিক আছে এই দুটা কোশ্চেন আপোনালোকে বুজি পাইছে নেক্সট কোশ্চেনলৈ যাও তো নেক্সট কোশ্চেনৰ কাৰণে মই আকৌ আপোনালোকৰ ওচৰত টেবুলটো দিছো যাতে আপোনালোকে ভালকে বুজি পায় সো ইয়াতে কোশ্চেনত কৈছে if the export of a country P in the year 2003 is 20% more than the total export of country Q in the year 2000 in 2001 and total export of country Q in 2001 and the export of country T in 2000 together তো আমি এবার সাম যে of country P in the year 2000 is 20% more then the total export তো ইয়াতে total export QR কি আছে T তো QR T 2000 একত আমাৰ Q ৰ কিমান আছিল 50 আৰু 2000 সনত T কিমান আছিল 2000 সনত T আছিল 55 ঠিক আছে কিমান হ'ব 105 তে আর কি আছে 20% more if মানে ধরা হল তো ইয়ার 20% more তো এটুক যদি আমি 120 দি বাই তো 20% যদি আমি উলাই লও কিমান হ'ব ইয়ার 20% উলাই ললে 10% হ'ব আমার 10.5 আৰু 20% হ'ব আমাৰ 10.5 10.21 তো আমার ইয়াতে হ'ব 105 plus 21 126 তার মানে কইছে then what was the profit of P in the year 2003 P profit কিমান হ'ব যদি ইম্পোর্ট টু 98 হয় তাহলে 126 ৰ পৰা 92 আমি যদি মাইনাস কৰি দি ইয়াতে 7 আহিব আৰু ইয়াতে আমাৰ 126 ৰ পৰা আমি 92 মাইনাস কৰি দিলে ইয়াতে আমাৰ কি আহিব 4 আহিব তো 4 যদি আহাৰ লগে লগে আমি চাইছো ই নাম্বার অপশনটো আমাৰ কারেক্ট হ'ব তো ইয়াতে 4 আৰু 34 তো 34 টো আমাৰ ই নাম্বার অপশনটো কি হ'ব কারেক্ট आंसर হ'ব নেক্সট কোশ্চেনত দিছে by what percentage is the average export of country T over all the given years more than the average export of country R so by what percentage the average export of country T so country T আছে ইয়াতে কৈছে average export of country T over all the given years তো ইয়াৰ আমি গোটেই কেটাৰ প্লাস কৰি আমাৰ কি কৰিব লাগিব T ৰ এভারেজ ওলাব লাগিব then the average export of R over the given years তো R or কি আছে প্রথমতে আমি T2 লাম তো ইয়াতে 60 plus 50 plus 55 plus 100 plus 110 ইয়াক আমি 1 2 3 4 5 5 এ দি ডিভাইড কৰি আমি এভারেজ ওলাইলো 110 তো প্লাস কৰিলে আহিব 375 divided by 5 কৰিলে ইয়াতে আমাৰ আহিব 7 times 75 ঠিক একেদৰে আমি R ৰ টু লাইলম R ৰ আমাৰ কিমান হ'ব R আমি 55 50 plus 55 তে কিমান হৈ গল 105 70 160 আৰু plus 65 তো আমি প্লাস কৰিলে 100 200 265 265 320 325 আৰু 330 divided by 5 কৰিলে ইয়াতে আহিব আপোনাৰ ইয়াতে আহিব যাব আপোনাৰ 66 তো ইয়াতে আমি কিমান পাইছো প্ৰথমটো পাইছো আমি 75 তাৰ পিছত আমি 66 ইয়াতে আমাক কৈছে by what percentage is the average export T over the given more than বুলি কৈছে more than মানে ডিফারেন্স টু লাই লব লাগিব সো এটি আমি চাও আমাৰ 75 ৰ পৰা 66 ডিভাইডেড বাই কিমান বেছি বুলি কৈছে নহয় সেইকাৰণে ডিভাইডেড বাই 66 into 100 এটা আমাৰ ফৰ্মুলা হ'ব ডিফারেন্স সো ইয়াতে আমি কিমান পালো সো ইয়াতে আমি ডিফারেন্স 9 ডিভাইডেড বাই 66 into 100 সো গতিকে ইয়াত 33 আৰু ওপৰত হ'ব 3 আৰু ইয়াতে আমি ডিভাইড ফ্ৰ্যাকশনত যদি আহে তো ফ্ৰ্যাকশনত মানে কৰিলে ইয়াতে আহিব 1 টাইম আৰু ইয়াতে আহিব 11 টাইম 22 মোৰ ভুল হ'ল 3 আৰু ইয়াতে 3 দিয়ে 22 সো 300 ক আমি 22 দি ডিভাইড কৰিব লাগিব তো 300 divided by 22 300 divided by 22 ইয়াতে 1 টাইম 22 minus কৰিলে 8 0 that means 3 times so 3 কৰিলে ইয়াতে আহিব 66 minus কৰিলে 4 আৰু 1
14 that means উপৰত হ'ব 14 তলত হ'ব 22 ইয়াতে 2 দি ডিভাইড কৰিলে 7 টাইমস 2 দি 11 to 13 তো আমাৰ অপশন নাম্বার A টো হ'ব আমাৰ কারেক্ট आंसर অপশন নাম্বার A টো হ'ব আমাৰ কারেক্ট आंसर ঠিক আছে নেক্সট কোশ্চেন সাম কোশ্চেন নাম্বার 15 so question number 15 ত কৈছে what is the percentage increase in the export all the countries together during the year 1992 to 2000 কিমান বাঢ়িছে all the country তো কিমান চন কৈছে 1999 আমি গোটেই কেইটা প্লাস কৰিব লাগিব তো ইয়াতে কিমান হৈ গল 65 তাৰপিছ 70 120 180 আৰু ইয়াতে আছে 230 270 এটা হিসাব আমাৰ কি কিমান 270 আৰু কিমানৰ কম্পাৰিজনত 2001 তো 2001 ত আমি গোটেই ক্লাস 95 আৰু ইয়াতে 90 আছে তেনেহলে আপোনাৰ 185 190 200 300 375 তো 375 তো 375 minus 270 divided by কিমান হ'ব 270 into 100 ঠিক আছে আমাৰ ফৰ্মুলাটো কম্পেয়াৰ কৰিবলৈ দিছে না কিমান বাঢ়িছে as compared to 1990 তো বেস আমাৰ ফৰ্মুলা হয় ডিফারেন্স ডিভাইডেড বাই বেস ইয়ার into 100 তো ইয়াতে আমি কিমান পালো ইয়াতে আমি মাইনাস কৰি পাৰাৰে আমাৰ 275 এৰ পৰা আমাৰ 270 গুছি গলে আমাৰ ইয়াতে থাকিব আমাৰ ইয়াতে ডিফারেন্স আইব 105 ঠিক আছে 105 divided by 270 into 100 সো আমি ইয়াতে সলভ কৰিলে কিমান পাম সলভ কৰিলে আমি ইয়াতে 0 0 ক্যান্সেল কৰি দিলো ইয়াতে আমাৰ 3 times 3 times আর এটো আমার 3 দি ডিভাইড কৰিলে কিমান হ'ব 3 আর 35 so 90 350 divided by 9 কৰিলে ইয়াতে 3 times গলে 27 0 8 times 72 8 ইয়াতে ফ্র্যাকশনত আছে থাকে 38 ফ্র্যাকশনত নাই পয়েন্টত আছে সো ইয়াতে পয়েন্ট আমাৰ আর কৰিব না লাগে যেহেতু আমি দেখা পাইছো 38.89 সো এটো আমাৰ आंसर হ'ব কি 38.89 approximately ঠিক আছে সো আশা করি এই তিনিটা এই পাঁচটা কোশ্চেন আপোনালোকে বুজি পাইছে তো ইয়াৰ লগতে আৰু এটা কোশ্চেন আছে একেলগে দেখাই দিও তো কোশ্চেনটো আছে যে ইয়াতে কি দিয়া আছে স্টাডি দা টেবল কেয়ারফুলি এন্ড আনসার দা গিভেন কোশ্চেন নাম্বার অফ পেজেস প্রিন্টেড বাই 5 প্রিন্টার্স পাঁচটা প্রিন্টারে কি কৰিছে printers during 5 days 5 দিনত 5টা প্রিন্টারে প্রিন্ট কৰিছে ঠিক আছে মানডে টুইসডে ওয়েডনেসডে থার্সডে এন্ড ফ্রাইডে তো ইয়াতে কি আছে 5টা প্রিন্টার নাম আছে এ বি সি ডি ই তো ইয়াতে প্রথম কোশ্চেন কৈছে হোয়াট ইজ দা রেসপেক্টিভ রেশিও বিটুইন দা টোটাল নাম্বার অফ পেজেস প্রিন্টেড বাই প্রিন্টার বি এ টোটাল নাম্বার অফ পেজ বলি কৈছে সো প্রিন্টার বি আমাৰ টোটাল নাম্বার অফ পেজ কৈছে অন ওয়েডনেসডে কোনটো দিনত বি নাম্বাৰৰ আমাৰ এটো ঠিক আছে on Wednesday and Thursday together Wednesday and Thursday এই দুটা দিন and the total number of pages printed by C is C কইছে C Monday আৰু Friday এই Monday আৰু Friday এই দুটা আমাৰ টোটাল কৰিব লাগিব তো প্ৰথমতে আমি এই দুটা 140 তো 4 6 আৰু ইয়াতে 3 রেশিও কইছে ডিভাইডেড বাই এই দুটা প্লাস কৰি লিখিম আমি ইয়াতে 8 then 6 then 4 এই দুটা রেশিও আমি উলাম তো রেশিও লালে আমার যিমান আমি পাৰো ডিভাইড কৰি যাও ইয়াতে 118 আৰু 2 আৰু ইয়াতে হ'ব 4 3 4 আকৌ 2 টাইমস 9 আৰু 1 ইয়াতে 2 টাইমস দিলে 1 1 7 91 117 আৰু এটো তোমালোকে চাই লব এটো আৰু কি হেদি ডিভাইড চাই ডিভাইড কৰি পেলাই ইয়াৰ লগত মিলাবো তার পিছত কোশ্চেনটো আছে হোয়াট ইজ দা ডিফারেন্স বিটুইন টোটাল নাম্বার অফ পেজেস প্রিন্টেড বাই সি এন্ড ডি টুগেদার অন টুইসডে ঠিক আছে সি আর ডি টুইসডে সি আর ডি এই সি আর ডি টোটাল নাম্বার কইছে তো আগতে কি আমি দুটা কি কৰি দিব পাৰো প্লাস কৰি দিব পাৰো তো প্লাস এটো 160 পর 189 কইলে 3 5 353 আৰু কইছে টুগেদার and the total number of pages printed by A আৰু E together A আৰু E আৰু ই টুগেদার কোন দিনৰ কথা কৈছে থার্সডে এ আৰু কি কৈছে এ আৰু ই তাৰ মানে 89 প্লাস 102 তো মাইনাস কৰিলে আমাৰ কিমান হ'ব 151
তো 151 অপশন নাম্বার ডি টু হ'ব আমাৰ কারেক্ট आंसर নেক্সট কোশ্চেনত কি আছে নেক্সট কোশ্চেনত আছে যে the number of pages printed by printer A on Wednesday is what percentage number of pages printed by D এটো আপোনালোকে কৰিব পাৰিব জান ইজিলি পাৰিব তো ইয়াতে number of pages printed by printer A on Wednesday ঠিক আছে A Wednesday কিমান প্রিন্ট কৰিছিল 115 আর what percentage of number of pages printed by D on Friday to D Friday কিমান কৰিছে 160 তো ইয়াতে কৈছে the number of pages printed by printer A on Wednesday is what percentage of মানে D এর কিমান পার্সেন্ট কৈছে তো 115 divided by 160 into 100 সো ইয়াতে ডিফারেন্স বুলি কোৱা নাই মোর আৰু লেস বুলি কোৱা নাই কিন্তু ইয়াতে কৈছে কিমান পার্সেন্ট বুলি কৈছে ইয়াতে যদি কলা হয় what is the find out the less what percentage less or more তেনেহলে আমি কি কৰিব লাগে 160 ৰ পৰা 115 ডিভাইড কৰি যিখিনি ব্যালেন্স থাকিব তাৰ ওপৰতে আমি ওলাম কিন্তু ইয়াতে কৈছে যে ডি ৰ কিমান পার্সেন্ট তো এটো কাৰণে আমি কি কৰিলো এটো কাৰণে আমি 115 ক 160 দি ডিভাইড কৰিলো তো ইয়াতে আমি 5 দি ডিভাইড যদি কৰো তেনেহলে 23 টাইমস আৰু 5 দি কৰিলে 32 আৰু তাৰ পিছত আমাৰ ইয়াতে আৰু কিমান হেৰি হয় কিমান বাৰ যায় এবাৰ আমি আৰু চাও তো ইয়াতে 4 দি ডিভাইড কৰিলে 25 আৰু 4 দি ডিভাইড কৰিলে 8 টাইমস তো গতিকে 23 বাই মান 23 আৰু 25 মাল্টিপ্লাই কৰো 15 6 4 575 এটো আমি 80 দি ডিভাইড কৰিলে 9 টাইম 7 টাইম 56 1 5 1 টাইম 8 7 71 এটো হ'ব আমাৰ কারেক্ট आंसर অপশন নাম্বার সি ঠিক আছে তার পিছৰ কোশ্চেনটো কৈছে what is the average number of pages printed by printer B on Monday Tuesday আৰু Friday একদম ইজি এটো আৰু মই কৰি নিদু what is the average number of pages printed by printer B এ কি কৰিছে এভারেজ মানডে তার পিছত Tuesday তার পিছত Friday এভারেজ নাম্বার তো তিনিটা প্লাস কৰি আমি 3 দি ডিভাইড কৰি দিম আমি কি হল आंसरটো পাই যাম তো আজিৰ এই মানে এই সিরিজৰ বা আজিৰ এই ভিডিওৰ লাস্ট কোশ্চেন হৈছে the number of pages printed by printer E on Monday is what percentage more than the number of pages printed by C এতিয়া চাওক আগৰ কোশ্চেনটো আৰু এই কোশ্চেনটোৰ ডিফারেন্সটো বুজি পাইছে ইন ই কি কৰিছে মানডে 184 আৰু C থার্সডে C হল আমাৰ থার্সডে 120 তো হৈছে বেছি তো 184 ৰ পৰা 64 তো 64 divided by 120 into কিমান হ'ব 64 divided by 120 into 100 তো এটো আমাৰ পার্সেন্টেজ ওলাব ইয়াৰ ডিভাইড কৰিলে 00 আমি ক্যান্সেল কৰি দিলো আৰু ইয়াতে 64 নো 64 ক আমি যদি এটো ডিভাইড কৰি দিও 4 দি ডিভাইড কৰিলে 1 টাইম আৰু ইয়াতে 24 16 বাৰ আৰু এটো 4 দি ডিভাইড কৰিলে 3 তো 160 ক আমি 3 দি ডিভাইড কৰো 5 টাইমস 15 আৰু ইয়াত 1 থাকিল 0 তো 3 টাইমস 9 আকো আছে 53 1 বাই 3 তো অপশন নাম্বার আমাৰ ডি টো হ'ব কারেক্ট आंसर আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে ডিআই বিষয়ে অলপ হলো নলেজ একুৱায়াৰ কৰিব পাৰিছে যদি আপোনালোকৰ এই ভিডিওটো ভাল লাগিছে তেনহলে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব থ্যাংক ইউ